শিল্পীসকলক একাংশই মানে বজাৰৰ এই বজাৰ কিনিবলৈ যোৱা ঢোল বুলি বজায়, একাংশক মই হকিয়াই দিছোঁ যে বিষয় মাত মাতি লাভ নাই সিমান্ত, ঢুকি পাবলৈ এটা সাতটা জনম লাগিব। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক এছ কে জি ৱাই টি নিউজৰ এটা নতুন ভিডিঅ'লৈ। আৰু আজিও মই আপোনালোকলৈ এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ, গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। বন্ধুসকল, খবৰটো হৈছে জুবিন গাৰ্গ আৰু সীমান্ত শেখৰৰ বিষয়ে। তেওঁলোকৰ মাজত নতুন এক বিতৰ্কৰ সৃষ্টি হৈছে। কিছুদিন পূৰ্বে সীমান্ত শেখৰে জুবিন গাৰ্গৰ বিষয়ে কিছু কথা কৈছিল। পোনপ্ৰথমতে তাৰ এটা সৰু ক্লিপ মই আপোনালোকক দেখুৱাই দিছোঁ। আচ্ছা চাওক, এটা কথা মই কালিও কৈছোঁ যে শিল্পীসকলক একাংশই মানে বজাৰৰ এই বজাৰ কিনিবলৈ যোৱা ঢোল বুলি বজায়, বুঝছে, ভাবিছে কি বজাৰত কি যোৱা ঢোল নেকি নহয়। শিল্পীসকল ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতিজন নেতৃত্ব কিন্তু আগবঢ়াই লৈছে, আঁকোৱালি লৈছে। কাৰণ এলম যোৱাৰ পিছতো কিয় আঁকোৱালি লৈছে জানে? যাৰ হৃদয় মহান, ভাৰতীয় জনতা পাৰ্টীৰ সমূহ নেতৃবৰ্গৰ পৰা কৰ্মকৰ্তাসকলৰ হৃদয়বোৰ মহান, সেইকাৰণে তেখেতসকলক আমি আদৰি লৈছোঁ। আৰু আজি শিল্পীসকলক কাৰণ এলম হ'লেও ইউজ কৰে, কিবা হ'লেও ইউজ কৰে একাংশই, আৰু ইউজ এটা ব্লেকমেইল কৰা হৈছে আচলতে। গতিকে সেই একাংশক মই সকীয়াই দিছোঁ যে বিহু লৈ পেলাই যি ৰাজনীতি তেখেতসকলে কৰিছে আৰু ভাৰতীয় জনতা পাৰ্টীৰ যিটো ভাৱমূৰ্তি ম্লান কৰাৰ চেষ্টা কৰিছে শিল্পীসকলক, এইটো কিন্তু সকলোৱে তেখেতসকল বিফল হ'ব। গতিকে আপোনালোকে দেখিলে আৰু সীমান্ত শেখৰে মন্তব্যৰ ওপৰত কালি জুবিন গাৰ্গে প্ৰতিক্ৰিয়া আগবঢ়াই তেওঁ কি কৈছিল তাৰো এটা ক্লিপ মই আপোনালোকক দেখুৱাই দিছোঁ। তাৰ কথা ইমান হেৰি কৰি লাভ নাই, তাক যিটো কাম দি আছে সেইটো ভালকৈ কৰকচোন, তাকতো সৰুৰ পৰা চিনি পাওঁ ন মই। গতিকে আৰু অদৰকাৰী কথা ক'ব নালাগে, আৰু মোৰ বিষয়ে মাত মাতি লাভ নাই সীমান্তই, মোক ঢুকি পাবলৈ এটা সাতটা জনম লাগিব, অদৰকাৰী কথা নালাগে মোক। বিহু এইটো ৰাইজে ৰিজিষ্ট্ৰেশ্যন লগত ৰাইজে যেতিয়া পাতে যেতিয়া পাতে য'ত পাতে, ৰাতিপুৱা পাতে, গধূলি পাতে, দুপৰীয়া পাতে, তেওঁলোকে পাতিব। মই শিল্পীসকলৰ কাৰণে কৈ আছোঁ, তেওঁলোকে তিনি বছৰ প্ৰগ্ৰেম কৰিব পৰা নাই, প্ৰগ্ৰেম কৰিব লাগিব। কাৰণ যেতিয়া ইলেকশ্যন কেম্পেইন হৈছিলে য'ত ত'ত কৰোণাৰ মাজত আমি কোনো মাত মতা নাছিলোঁ, আমিতো মাত মতা নাই, এতিয়া আৰ্টিষ্টখিনি কিয় মাৰে? মই সদায় আৰ্টিষ্টৰ কাৰণে মাতিম, মই কংগ্ৰেছো নহয়, বিজেপিও নহয়, মই কোনো পলিটিচিয়ানৰ মানুহ নহয়, মই নিজৰ জেগাত আছোঁ। আৰু যিখিনি আৰ্টিষ্ট ভাল, যিখিনিয়ে মোক বিশ্বাস কৰে, সেইখিনি মোৰ লগত আছে, সদায় থাকিব। আৰু যিখিনি নাই তেওঁলোকে যাব পাৰে। সবৰে অৱস্থা বেয়া, সবৰে বেয়া, মোৰ ভাল নেকি? মোৰ বেয়া, মই বা কিবা কিবি চলাই আছোঁ। গতিকে দেখিলে আৰু ইয়াৰ বিষয়ে আপোনালোকে কিভাবে তলত কমেণ্ট কৰি জনাব। আজি ভিডিঅ'টো ইমানেই, আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব নাপাহৰিব আৰু চেনেলত যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ, জয় অসম।